অসমত খুদ সরকারি বিভাগতে মহামান্য ন্যায়ালয়ক অবমাননা, বিতর্কই লগ নেড়া কৃষি বিপণন পরিষদের অন্য এক চেকা। প্রথমে আমি আপনার দেখাই লৈছো মুখ্যমন্ত্রীর দুর্নীতিমুক্ত অসমত রাজ্য সরকারের এটা বিভাগের এজন বিষয়ার শিক্ষাগত অর্হতাকে ধরে নানা জালিয়াতি থাকিবলৈ সেই বিশেষ বিভাগটির দুই বিষয়া কিদরে নামি পড়ছে বিষয়া বচাও অভিযানত। এই সকল কথা সম্বলিত রাজ্যের মুখ্যমন্ত্রীলৈ লিখা এক পত্র আজি প্রাগ নিউজত। রাজ্যত তথ্য জনার আইনের অধীনত আর কে কর্মী দুলাল বরাই পোহরলৈ আনিছিল রাজ্যের সরকারি বিভাগতে উচ্চ ন্যায়ালয়ের আদেশ অবমাননার দরে ঘটনা। এগ্রিকালচার মার্কেটিং বোর্ডটো এনেকুৱা এটা এজনী ক্ষীৰতি গাই তাতে যিয়ে চেয়াৰমেন নহওক তাতে লুটি পুতি খাই ডিপার্টমেন্ট ধ্বংস কৰি থৈ যায়। এতিয়া আপোনাক যদি উদাহরণস্বরূপে আমি কব লগা যায় যে বর্তমানৰ চেয়াৰমেন পালিত কুমার বরাই, কারণ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অর্ডাৰকো তেওঁ অবমাননা কৰিবলৈ মানে অধিকাৰ পালে, অর্থাৎ মানে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যিটো অর্ডাৰ দিয়া গৈছে তাৰ ওপৰত পালিত কুমার বরা, অর্থাৎ তেওঁ নিজকে সুপ্রিম কোর্ট বুলিয়ে ভাবে চাগে। পুনৰ বিতৰ্কিত অসম ৰাজ্যিক কৃষি বিপণন পৰিষদ, পৰিষদৰ অধ্যক্ষ পালিত কুমাৰ বৰা আৰু মুখ্য কাৰ্যবাহী বিষয়া ডি বৰাৰ বিৰুদ্ধে আদালত অৱমাননাৰ গুৰুতৰ অভিযোগ আনিলে আৰ টি আই কৰ্মী দুলাল বৰাই। কিহৰ কাৰণে মই ক'বলৈ গৈছোঁ, কাৰণ সামাদ আলী নামৰ এজন মাৰ্কেটিং ইনস্পেক্টৰ আছে, তেওঁ বৰ্তমান শিৱসাগৰত কাম কৰি আছে আৰু সেই সামাদ আলী তেওঁ মেট্ৰিক পাছ, কিন্তু মানে ইনস্পেক্টৰৰ কাৰণে ডিগ্ৰী হ'ব লাগে, তেওঁ বি এ পাছ নহয়। বি এ পাছ তেওঁ চাৰ্টিফিকেট প্ৰডিউচ কৰিছিল ডিব্ৰুগড় ইউনিভাৰ্চিটি বুলি, আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিক যেতিয়া আৰ টি আই মাৰি আমি সুধিলোঁ, ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে ক'লে যে এখন তেওঁ যিখন চাৰ্টিফিকেট ইউজ কৰিছে সেই ৰোল নাম্বাৰটো ফেক, গতিকে তেওঁ কোনো কাৰণতে তাৰ কেণ্ডিডেট নহয়। উচ্চ ন্যায়ালয়ত এটা কেছ চলিল আৰু কেছৰ হেৰিয়াত তেওঁক মানে চাকৰিৰ পৰা তেওঁক একেবাৰে ইস্তফা দিয়াৰ কাৰণে গুৱাহাটী উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিলে। এখন পত্ৰ দি পেলাই ক'লে যে তেওঁলোকে এখন কমিটি পাতি দিছে আৰু সেই কমিটিয়ে ডিচিশ্যন ল'ব, অৰ্থাৎ এতিয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৰ্ডাৰতকৈ মানে পালিত বৰা ওপৰত হ'ল। আৰু কাহিনীৰ গুৰি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ নাম ব্যৱহাৰ কৰি কৃষি বিপণন পৰিষদত নিজৰ ভুৱা শিক্ষাগত অৰ্হতাৰে বিগত বছৰ বছৰে মহম্মদ চামাত আলী নামৰ এই মহাশয়ে নিজ বিভাগৰে দুই শীৰ্ষ বিষয়াৰ বলতে সুখেৰে পাৰ কৰি গৈছিল নিজ চাকৰি জীৱন। অৱশেষত ভুৱা অৰ্হতাৰে চাকৰি লোৱা চামাদে মুখ থেকেচা খালে আদালতত, কিন্তু বিভাগে আদালতৰ নিৰ্দেশ পালন কৰি বিষয়াক চাকৰিৰ পৰা বৰ্খাস্ত কৰাটো বাদেই বৰঞ্চ দোষী বিষয়াজনক দোষমুক্ত সজাবলৈ গঠন কৰিছে এখন সমিতি। ভিডিঅ' জাৰ্নেলিষ্ট দিলীপ গগৈৰ সহযোগত ভাস্কৰ জ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।